অসমৰ ৰাজনীতিত আৰ এছ এছৰ ভূমিকা কি আৰু কি ভূমিকা কি অহা ছাব্বিছৰ ইলেকশ্যনত আৰ এছ এছে দেখাই আছে তেওঁলোকৰ পাৱাৰ কিমান সুপ্ৰভাত সকলোকে নমস্কাৰ জনাইছোঁ মোৰ এই সুন্দৰ পৰিৱেশটোৰ পৰা এটি সুন্দৰ ভিডিঅ' মই সুন্দৰ বুলি ক'লে নহ'ব নহয়নে বাৰু আনেহে সুন্দৰ বুলি ক'ব লাগিব দেখিছেনে মই কি ধৰণৰ মানুহ বাৰু যি কি নহওক এতিয়া আহোঁ বিষয়টোৰ মূল ভাগলৈ এইবাৰ মামায়ে ছাব্বিছৰ ইলেকশ্যনত নিজৰ খিয়ালসুচি মতে কাকো টিকট দিব নোৱাৰিব আৰু এইবাৰ স্থিতি লৈছে কোনে আৰ এছ এছে আৰু আৰ এছ এছৰ পৰামৰ্শ মতেহে কাক কাক টিকট দিব লাগে সেইধৰণে দিব পাৰিব আপোনালোকৰ কাৰণে এইটো ভাল খবৰ নে বেয়া খবৰ নাজানো মোৰ কাৰণে কিন্তু ভাল খবৰ আৰু এইটো কাম কিয় কৰিলে জানেনে মামাৰ দুই নম্বৰীখিনি দেখি মামায়ে ইমান দুই নম্বৰী কৰিছে তেওঁলোক অতিষ্ঠ হৈছে আৰু অতিষ্ঠ হৈ তেওঁলোকে এইটো এটা সিদ্ধান্ত লৈছে আৰু এই সিদ্ধান্তটোক কিন্তু মই আদৰণি জনাইছোঁ দেই নহ'লে মামা এইটো জানেই আৰু কেনেকুৱাবিলাকক দিব কাৰণ এতিয়া চলি আছে গুণ্ডাৰাজ আৰু এই গুণ্ডাৰাজৰ কাৰণেই আৰ এছ এছ এছে নিজৰ হাতৰ মুঠিলৈ আনিবলৈ বিচাৰিছে যি কি নহওক এইবাৰ কিন্তু ছাব্বিছৰ ইলেকশ্যন হ'ব লক্ষণীয় নহয়নে কাৰণ এতিয়া মানে কি জানেনে জনতাৰ দুখ দুৰ্গতিৰ কথা পাহৰি পেলাই তেওঁলোকে নিজৰ কেনেকৈ মুনাফা আদায় কৰিব পাৰি সেইবিলাকত লাগি আছে আৰু সেইবিলাক সকলোখিনি আৰ এছ এছে দেখি আছে আৰু দেখি থকাৰ কাৰণেই ঐতিষ্ঠ্য হৈছে আৰু ঐতিষ্ঠ হোৱাৰ ফলতে নিজৰ সিদ্ধান্ত তেওঁলোকে নিজেই লৈছে মানে কিছু সিদ্ধান্ত তেওঁলোকৰ নিজৰ হাতৰ মুঠিলৈ ল'বলৈ বিচাৰিছে মামাৰ মনত মানে এটাই ধাৰণা যে অসমখন মামাৰে মামাৰ কথামতেহে মানে উদ্ভস কৰিব আৰু মামাতকৈ কোনো ওপৰ হ'ব নোৱাৰিব মামাৰ ধাৰণা হ'ল সেইটো আৰু সঁচাকৈ সেইটোৱেই কৰি আছে কাৰণ গোটেইখন মানে কি মামাৰে ৰাজত্ব চলি আছে আৰু য'তে যায় অকল মামাৰে টকা পইচা মামাৰে মাটি সকলোতে আৰু কালি এটা কথা মই গম পালোঁ ইতিমধ্যে কলাক্ষেত্ৰখনো বোলে কি কৰিছে মামাই লি মামাই মানে মামী আৰু লিজত ল'বলৈ বিচাৰিছে আৰু ইতিমধ্যে কাম মানে হেৰি হৈছে হ'ল যদিনো নাজানো কিন্তু সেইটো এটা শুনিলোঁ আৰু এইফালে আমাৰ প্ৰতিষ্ঠাখনো বোলে ল'লে দেই বাপৰে আচৰিত পাইছোঁ কিমান নালাগে আৰু কিমান নালাগে বাৰু যি কি নহওক মামাৰ এইবিলাক কাৰুকাৰ্যত অতিষ্ঠ হৈ পেলাই আৰ এছ এছে কি কি সিদ্ধান্ত ল'লে কিয় ল'লে গোটেইখিনি আপোনালোকলৈ আগবঢ়ালোঁ ৰাজ্যৰ জনতা বঞ্চিত উপেক্ষিত হৈছে ৰাজ্যৰ জনতা কেৱল নিজৰ প্ৰচাৰত গুৰুত্ব ক্ষোভিত আৰ এছ এছ শীঘ্ৰেই ল'ব মুখ্যমন্ত্ৰী সলনিৰ সিদ্ধান্ত সবিশেষ জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন দেশৰ গৰিষ্ঠ সংখ্যক ৰাজ্যত আছে বিজেপিৰ চৰকাৰ তাৰ বিপৰীতে বিৰোধী দল কংগ্ৰেছৰ চৰকাৰ আছে কৰ্ণাটক হিমাচল প্ৰদেশ আৰু তেলেংগানাত বিজেপি চৰকাৰ থকা প্ৰায়বোৰ ৰাজ্যতে আছে ৰাবাৰ ষ্টাম্প মুখ্যমন্ত্ৰী একো একোগৰাকী মুখ্যমন্ত্ৰী ৰাবাৰ ষ্টাম্প হোৱাটো কোনো কাৰণতে মানি ল'ব খোজা নাই আৰ এছ এছে আৰ এছ এছে বিচাৰে যিকোনো ৰাজ্যৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত ব্যক্তিজন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ কাঠৰ পুতলা নহওক কিন্তু বিজেপি শাসিত ৰাজ্যৰ প্ৰায়কেইজন মুখ্যমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰী মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ অনুমতি নোলোৱাকৈ কোনো সিদ্ধান্তই ল'ব নোৱাৰে সেয়ে শীঘ্ৰেই কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰী সলনি কৰাৰ সিদ্ধান্ত লৈছে বিজেপিয়ে অৱশ্যে কেৱল বিজেপিয়েই নহয় এই ক্ষেত্ৰত প্ৰধান ভূমিকা লৈছে আৰ এছ এছে আৰ এছ এছে কোনো কাৰণতে একো একোখন ৰাজ্যৰ মুখ্যমন্ত্ৰী কেৱল মোদী শ্বাহৰ কথাত উঠা বহা কৰা মানুহ বিচৰা নাই সেয়ে আৰ এছ এছে বিচাৰিছে শীঘ্ৰেই কেইখনমান ৰাজ্যৰ মুখ্যমন্ত্ৰী সলনি কৰাটো মধ্যপ্ৰদেশ ৰাজস্থান উত্তৰাখণ্ড গুজৰাটৰ মুখ্যমন্ত্ৰী যথেষ্ট দুৰ্বল যদিও কিন্তু উত্তৰাখণ্ড আৰু ৰাজস্থানৰ মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰত আৰ এছ এছ যথেষ্ট অসন্তুষ্ট হৈছে ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মা আৰু উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামিক মুখ্যমন্ত্ৰী পদৰ পৰা শীঘ্ৰেই অপহৰণ কৰাৰ গুণাগথা কৰিছে আৰ এছ এছে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে ৰাজ্যখনৰ উন্নয়নতকৈ বেছি গুৰুত্ব দিছে নিজৰ প্ৰচাৰক ডাঙৰ ডাঙৰ হৰ্ডিং লগোৱাৰ লগতে বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে নিজৰ ৰাজ্যৰ সফলতাৰ বহুল প্ৰচাৰ কৰিছে ধামীয়ে কিন্তু প্ৰকৃতাৰ্থত তাৰ জনতা একেবাৰে সুখী নহয় থামীৰ শাসনক লৈ সুখী নহয় তেওঁৰে কেবিনেট সতীৰ্থ বিশেষকৈ ৰাজ্যখনত থকা আৰ এছ এছৰ জ্যেষ্ঠ নেতাসকলেই থামীৰ অতিমাত্ৰা প্ৰচাৰৰ বিপৰীতে উন্নয়নলৈ পৃথিৱী দিয়া কাৰ্য গ্ৰহণ কৰিব পৰা নাই উত্তৰাখণ্ডৰ ক্ষেত্ৰত দেখা দিয়া সমস্যাটো হ'ল প্ৰধানমন্ত্ৰী মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্দেশত ৰাজ্যখনত বিভিন্ন প্ৰকল্পৰ কাম হাতত লৈছে যদিও কিন্তু সেই প্ৰকল্পবোৰত দপদপনি বাঢ়িছে গুজৰাটী বনিয়াগোষ্ঠীৰ আনহাতে ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মাক লৈ জ্যেষ্ঠ নেতা কিশোৰীলাল মীনা প্ৰাক্তন মুখ্যমন্ত্ৰী বসুন্ধৰ ৰাজে সিন্ধিয়া আদি যথেষ্ট অসন্তুষ্ট হৈ আছে প্ৰথমবাৰৰ বাবে বিধায়ক হৈ মুখ্যমন্ত্ৰী হোৱা ভজনলাল শৰ্মাই নিজে একো সিদ্ধান্ত ল'ব নোৱাৰে সকলো সিদ্ধান্তই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ পৰামৰ্শ মতে লোৱাৰ ফলত বহুতবোৰ সিদ্ধান্ত জনতাৰ স্বাৰ্থত হোৱাৰ বিপৰীতে বণিক গোষ্ঠীৰ লগতে এক বিশেষ লবিৰ স্বাৰ্থতহে গ্ৰহণ কৰা দেখা গৈছে স্থানীয় লোকৰ পৰিৱৰ্তে ৰাজ্যখনৰ বেছিভাগ প্ৰকল্পৰ লগত জড়িত হৈ আছে বহিঃৰাজ্যৰ বণিক গোষ্ঠী ইয়াৰ ফলত স্থানীয় জনতা অসন্তুষ্ট হৈছে আৰু বেছিভাগ ঠিকাদাৰী সংস্থাই কৰ্মহীন হৈছে সেয়ে ৰাজ্য অসমৰ ৰাজনীতিত আৰ এছ এছৰ ভূমিকা কি বিধানসভা নিৰ্বাচনক লৈ কি পৰিকল্পনা আৰ এছ এছৰ বিধানসভা নিৰ্বাচনলৈ মাজত আছে দহ মাহ ৰাজ্যত বৃদ্ধি হৈছে নিৰ্বাচনী তৎপৰতা একেৰাহে তৃতীয়বাৰৰ বাবে ক্ষমতা দখলৰ বাবে ব্যাপক প্ৰস্তুতি চলাইছে বিজেপিয়ে আৰ এছ এছৰ মুৰববী মোহন ভাগৱতে অসম তথা উত্তৰ পূবক লৈ বিশেষ গুৰুত্ব অসমৰ বিধানসভা নিৰ্বাচনৰ প্ৰতি তীক্ষ্ণ দৃষ্টি ৰাখিছে আৰ এছ এছে কেইবা দশক ধৰি আৰ এছ এছে হিন্দুত্ব আৰু ৰাষ্ট্ৰীয়তাবাদৰ ধ্যান ধাৰণা অসমত প্ৰসাৰ ঘটাই আহিছে জনগাঁথনিগত দিশৰ পৰা জটিল ৰাজ্য অসমত বিজেপিৰ ক্ষমতা দখল আছিল চমকপ্ৰদ ছাব্বিছৰ বিধানসভা নিৰ্বাচনৰ বাবে বিশেষ পৰিকল্পনা কৰিব আৰ এছ এছে আৰ এছ এছে অসমৰ ছাব্বিছৰ বিধানসভা নিৰ্বাচনত পুনৰ যাতে বিজেপিক কিয় ক্ষমতালৈ আহিব পাৰে তাৰ কাৰণে মন্ত্ৰণ আগবঢ়াব আৰ এছ এছে সমষ্টিয়ে সমষ্টিয়ে পৰিকল্পনা কৰিব সামগ্ৰিকভাৱে অসমৰ সামাজিক ৰাজনৈতিক প্ৰেক্ষাপটত বিজেপিক কেনেদৰে পুনৰ ক্ষমতালৈ আহিব আনিব পৰা যায় তাৰ পৰিকল্পনা আগবঢ়োৱাৰ লগতে সামগ্ৰিকভাৱে নিৰ্বাচনী ৰণকৌশল নিৰ্বাচনী প্ৰেক্ষাপটক লৈ বিশেষ চিন্তা ভাৱনা কৰি আছে আৰু তাৰে স্পষ্ট ইংগিত পোৱা যাব আহিবলগীয়া দিনবোৰত মহাৰাষ্ট্ৰ বিধানিব আৰ এছ এছৰ পৰা দুহেজাৰ ষোল্ল দুহেজাৰ একৈছৰ নিৰ্বাচন নহয় এইবাৰ দুহেজাৰ ছাব্বিছত পৰিস্থিতি সলনি হৈছে ৰাজ্যৰ ৰাজনীতি সলনি হৈছে বিজেপিৰ সন্মুখলৈ আহিছে প্ৰত্যাহ্বান এই প্ৰত্যাহ্বানৰ সময়ত পৰিৱৰ্তিত ৰাজনৈতিক প্ৰেক্ষাপটত বিজেপিক নির্বাচনী মন্ত্রণা দিব বিজেপিক নির্বাচনী দিক নির্দেশনা দিব সেই কারণে এবার সামগ্রিকভাবে সূক্ষ্মভাবে আর এস এসে নির্বাচনী পরিকল্পনা যুগুত করব তার মূল আধার হব পুনের ক্ষমতালে আহিব খোঁজতে যাতে আর এস এসর দীর্ঘমেয়াদী পরিকল্পনা তথা বিজেপির মূল নীতি আদর্শ কেউ বিশ্যুত নহয় সংঘ পরিয়ালর মতাদর্শ যাতে গভীরভাবে প্রথিত হয় সে সকল দিক চালি জারি চাই আর এস এসে বিজেপিক দিব নিৰ্বাচনী পৰামৰ্শ মন্ত্ৰণা নিশ্চয় আপোনালোকে আৰ এছ এছে কি সিদ্ধান্ত ল'লে দেখিলে নহয়নে দেখাৰ পিছত বাৰু মনলৈ কি ভাৱ আহিছে আপোনালোকৰ কেনেকুৱা আহিছে নাজানো মই কিন্তু টিকেটৰ ক্ষেত্ৰত যে এইখিনি মানে তেওঁলোকে হাতত লৈছে মই কিন্তু ভাল পাইছোঁ আৰু সেইখিনিতে আপোনালোকৰ পৰা লৈছোঁ বিদায় বেছি মানে বহলাই থাকিবলৈ নাই সময়ো নাইকিয়া মানে যেন তেন আজিকালি মই ভিডিঅ'বিলাক সৰু কৰিবলৈ চাইছোঁ গম পাইছেনে গতিকে সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ সৰু ভিডিঅ'টোৰ পৰা ইমানতে সামৰণি মাৰিছোঁ বাই বাই